এটা কুৱেশ্যন নম্বৰ 2 টো লৈ আহিলোঁ এছএছএলচি কুৱেশ্যন পেপাৰ 2020 খন তোমালোকৰ লগত আছে যদি উলিয়াই লোৱা 2020 প্ৰিভিয়াছ ইয়েৰৰ যিখন এছএছএলচি কুৱেশ্যন পেপাৰ লগত আছে যদি উলিয়াই লোৱা আমি কুৱেশ্যন নম্বৰ 2 টো ডিছকাছ কৰিম কুৱেশ্যন নম্বৰ 3 টোত কৈছে কনচিডাৰ দ্য ফলোইং লিনিয়াৰ ইকুৱেশ্যন তলৰ ৰৈখিক সমীকৰণকেইটা বিবেচনা কৰা ৰৈখিক সমীকৰণ কোনকেইটা দিয়া আছে এটা এইটো ৰৈখিক সমীকৰণ এটা এইটো ৰৈখিক সমীকৰণ এটা এইটো ৰৈখিক সমীকৰণ এই দুইটা ৰৈখিক সমীকৰণক 1 নম্বৰে বুজাইছে এই 2 নম্বৰ দিছে এই দুটা ৰৈখিক সমীকৰণ এটা কথাটো হ'ল এই এক আমি অপচনখিনি সিলেক্ট কৰিব লাগে অপচন এ দিছে 1 has no solution একৰ কোনো সমাধান নাই 2 has unique solution এতিয়া আমি এইখিনি পঢ়া আগত এইখিনি পঢ়িলে একদম বহুত খেলিমেলি গোটেইখিনি একেলগে পঢ়িলে বুজি নাপায় হয়নে সেইটো কাৰণে আমি কি কৰিম এই দুইটাৰ পৰা ইয়াৰ সলিউশন আছে না চাম ইয়াৰ সলিউশন আছে না প্ৰথমতে চাই লম প্ৰথমতে ইহতখিনিক এই দুটা লগ লগাই আমি এটা চাম কনসিডাৰ কৰি চাম তাৰ পাছত এইখিনি অপচনখিনি চাম যেটো শুদ্ধ হয় আমি টিক কৰিম ঠিক আছে এনেকুৱা ধেৰ আহিলে কুৱেশ্যনটো দীঘল হ'লে আপোনালোকে অলপকৈ চাব গোটেই কুৱেশ্যনটো একেলগে পঢ়িবলৈ চেষ্টা নকৰিব ঠিক আছে সেইটো এটা টিক্স মানে এটা প্ৰথম এনে লিনিয়াৰ ইকুৱেশ্যনবিলাক কেনেকুৱা ফৰ্মত থাকে লিনিয়াৰ ইকুৱেশ্যনবিলাক মানে ৰৈখিক সমীকৰণবিলাক কেনেকুৱা ধৰণৰ ফৰ্মত থাকে সব ৰৈখিক সমীকৰণ এটা এনেকুৱা ধৰণৰ আহি থাকে হা মই এটা সলিউশন বুলি লিখিছো a1x plus b1y plus c1 equal to 0 ঠিক আছে এনেকুৱা ফৰ্মত থাকে আৰু কেনেকুৱা আৰু এটো ফাৰ্স্টটো এটো ফৰ্মত আছে আৰু সেকেন্ডটো কিন্তু ফৰ্ম হৈ গৈছে a2x plus b2y plus c2 equal to 0 এটো ঠিক আছে এটা ফাৰ্স্টটো এই ইকুৱেশ্যনটো আমি এতিয়া বিবেচনা কৰি চাও 1 নম্বৰটো পাওঁ আমি ইয়াত পুনে বহাই দিছো twice x minus thrice y equal to 8 কিন্তু এটো ইয়াৰ লগত মিলাবলৈ চালে আমি কি হ'ব twice x minus thrice y 8ক আমি 8টো কোন সাইডে আছে তো সমান চিহ্ন আমি বাও সাইডে লৈ গিলো -8 equal to 0 এই সমীকৰণটো আৰু এই ওপৰৰ সমীকৰণটো মিলি গৈছে এটো লিখিম 4x minus 6y is equal to 9 ইয়া কেনেকৈ লিখিব পাম 4x minus 6y নটো ইফালে আনিব পাৰো -9 equal to 0 এতিয়া চোৱা ইয়াত a1 আমি চাও a1 equal to 2 b1 equal -3 c1 equal এখিনি তোমালোকে উলিয়াব পাৰিবানে a1 b1 c1 এখিনি পাৰিব লাগিব কিন্তু c1 equal কিমান আছে -8 আছে মিলা চালেই হ'ল এটো কিন্তু নিজে মিলাব পাৰিব লাগিব ইয়াত চোৱা a2 equal a2 জায়গাত কি আছে চোৱা 4 আছে b2 জায়গাত কি আছে 6 আছে না -2 আছে নহয় লগত -6 c2 জায়গাত কি আছে চোৱা 9 নহয় -9 আছে কাৰণ -2 আছে নহয় বুজি পালা হেটা লেখা আছে যেটা a1 by a2 not equal b1 by b2 অদ্বিতীয় সমাধান থাকে ইউনিক সলিউশন যেটা a1 by a2 equal b1 by b2 equal c1 by c2 তেতিয়া অসীম সংখ্যক সমাধান থাকে আৰু যেতিয়া a1 by a2 equal b1 by b2 not equal to c1 by c2 তেতিয়া কোনো সমাধান নাথাকে ৰৈখিক সমীকৰণ ঠিক আছে এইটো আমি জানো ৰিজাল্ট এতিয়া আমি ইয়াত চাও a1 by a2 equal কিমান a1 by a2 equal 2 a1 মান কিমান 2 a2 মান কিমান 4 2 by 4 equal to half লিখিব পাৰো ঠিক আছে এটা b1 by b2 উলিয়া চাও b1 by b2 equal to b1 মান -3 b2 মান কিমান -6 half এটা c1 by c2 দিয়া চাও c1 by c2 is equal to -8 by -9 8 by 9 এটো 8 by 9 কথা কঠি কব ন 8 by 9 ভাগে লিখিম এতিয়া আমি কি দেখিলো a1 by a2 equal a1 by a2 equal half b1 by b2 equal half মানে a1 by a2 equal b1 by b2
a1 by a2 is equal to b1 by b2 কাৰণ a1 by a2 মানো হাফ b1 by b2 মানো হাফ কিন্তু c1 by c2 মানে 8 by 9 so not equal c1 by c2 পালো নে a1 by a2 মান হাফ b1 by b2 মান হাফ a1 by a2 আৰু b1 by b2 সমান কিন্তু c1 by c2 মান 8 by 9 সমান হল জানো লাষ্টটো নহল সো এনেকে লিখি দিলো আৰু যেতিয়া এই কন্ডিশনটো আহে তেতিয়া জানো যেতিয়া এই কন্ডিশনটো হয় তেতিয়া নো সলিউশন কোনো সমাধানে নাই কোনো বাস্তৱ তাত কোনো সমাধানে নাথাকিব বুজি পালা ইনকনসিস্টেন্ট সো কোনো সমাধান নাই নো সলিউশন ফার্স্ট টু নো সলিউশন প্ৰথমটো কোনো আমি গম পালো ফার্স্ট টু নো সলিউশন ইয়াত আছে 1 and 2 has no solution 1 আৰু 2 সলিউশন নাই ইয়াত লিখিছে 1 has no solution মানে এই দুটা ভিতৰতে কোনোবা এটা অপচন হ'ব বুলি এতিয়া লাগে গম পাইছো আমি অপচন কিনি এটা নপঢ়ো এতিয়া প্ৰথমটো কথা গম পালো আমি এটা লিখি থওঁ আমি এখিনি লিখিম একৰ কোনো সমাধান নাই 1 has no solution বা অসমীয়া লিখিলে সমাধান নাই কাৰ সমাধান নাই একৰ ঠিক আছে অসমীয়াটো লিখি দিলো এটা সেকেন্ডটো কৰি চাও সেকেন্ডটো দিয়া আছে সেকেন্ডটো আমি ইয়াৰ লগত মিলাই চাম twice x plus thrice y minus 9 is equal to 0 এটো কি দিছে 4x plus 6y minus 18 is equal to 0 বাস এটা চোৱা ইয়াত a1 এর মান কিমান 2 b1 এর মান কিমান 3 c1 এর মান কিমান -9 ইয়াত চোৱা a2 মান কিমান 4 b2 মান কিমান 6 c2 মান কিমান -18 এক সেকেন্ড তোমালোকে মই কৰা আগত বহিত এটো পাতি পেলা কৰি চোৱা আৰু কমেন্ট কৰি জনোৱা যে 2 নম্বৰটোৰ সমাধান আছে এটো হয় নে এটো হয় নে এটো হয় যদি এটো হয় a1 by a2 not equal to b1 by b2 সমাধান নাই আছে অদ্বিতীয় সমাধান আছে যদি এটো হয় অসীম সংখ্যক সমাধান আছে যদি এটো কন্ডিশন হয় কোনো সমাধান নাই এ সমাধান আছে নে নাই নে অসীম সংখ্যক সমাধান আছে তোমালোকে কমেন্ট কৰি জনোৱা এতিয়া ঠিক আছে তাৰ পাছত ভিডিওটো অন কৰি পেলা আকৌ নেক্সট কোন হৈছে নাই তোমালোকে চোৱা ভিডিওটো পজ কৰা অংকটো কৰি চোৱা তাৰ পাছত আকৌ ভিডিওটো চোৱা এনসাৰটো মোৰ লগত মিলিছে নে নাই এটা চোৱা মই কৰি যাও এতিয়া a1 by a2 উলিয়াও আহি বইলে পৰীক্ষা দিনকা আহিয়ে থাকে a1 by a2 ইকুৱেল a1 মান 2 a2 মান 4 হাফ b1 by b2 উলিয়াও b1 by b2 b1 মান 3 b2 মান 6 হাফ c1 by c2 চাও c1 মান -9 c2 মান 18 -9 -18 এটা সোয়া -2 গুছি গল 9 by 18 9 by 18 মানে 9 গুণ 9 9 দুগুণ 18 9 এ 9 কাটিলো এবাৰ 18 কাটিলো দুবাৰ 9 দুগুণ 18 9 এগুণ 9 সো 1 by 2 এটা কি পালো আমি কি পালো সোয়া a1 by a2 equal to b1 by b2 equal to c1 by c2 আরে a1 by a2 equal b1 by b2 equal c1 by c2 যেতিয়া হৈ যায় তেতিয়া হলে কি হয় এইটো কন্ডিশন মানে অসীম সংখ্যক সমাধান আছে ইয়াত অপচন কোনটো তেৰা 1 has no solution আমি পাছো একৰ কোনো সমাধান নাই কিন্তু 2 কি 2 এইটো কন্ডিশন স্যাটিসফাই কৰিছে অসীম সংখ্যক সমাধান থাকিব 1 has no solution but 2 has infinitely many solutions আমি যদি লগতে যদি আমি যদি গুটি কোৱেশ্চনটো পঢ়িলো হেতেন abcd অপচন কিটা যদি পঢ়িলো হেতেন আমাৰ সময়ও বহুত গুছি গল হেতেন লগতে আমি কোৱেশ্চনটো এনসাৰ কৰিব নোৱাৰো মাথাটো একদম বেয়া হৈ হলতেন হেতু কাৰণ আমি কি কৰিলো কোৱেশ্চনটো আমি প্ৰথমতে সলভ কৰি লাহে লাহে এটা স্টেপ কে গলো আমি পাই গলগে লাষ্টৰ যেটো 1 has no solution 2 has infinitely many solutions ঠিক আছে ৰিজাল্ট পাই গলো very good option number D is the correct solution option number D is the correct কেনেকুৱা কোৱেশ্চন কেনেকুৱা পানী হৈ গল চাওক তো এনেকুৱা ধৰণৰ কোৱেশ্চন সলভ কৰি থকা হ'ব লগতে বহুত কনসেপ্চুৱেলি মই আপোনাক ক্লাস দিবলৈ চাম ৰিয়েল নাম্বাৰ চেপ্টাৰ মই ক্লাস দিছো
আজিলৈকে এতিয়ালৈকে 4টা লেকচাৰ দিছোঁ বহুত নতুন চেনেল এইটো হা ঠিক আছে বেছি দিন হোৱা নাই মানে এমাহ হোৱাই নাই মানে 2 সপ্তাহ হৈছে তো 2 সপ্তাহো হৈছে কিন্তু মই 2 সপ্তাহ ফাৰ্ষ্ট ভিডিঅ'টো দি পেলাই আমি মই এসপ্তাহমান মই বহিয়ে দিলোঁ মই আজি ভিডিঅ' দিয়া খুব বেছি 3 দিন 4 দিনমান হৈছে ভিডিঅ' বনাবলৈ লৈছোঁ এইখন হোৱাইট বৰ্ডখন যেতিয়া আনিছোঁ তেতিয়াৰ পৰা মই ভিডিঅ' দিবলৈ লৈছোঁ এতিয়া ভিডিঅ' দি থাকিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি নতুনকৈ আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু ভিডিঅ'বিলাক একদম ফুলকৈ চাব আৰু একদম কনচেপ্টটো ল'বলৈ চেষ্টা কৰিব মোৰ ভাগৰ কনচেপ্টটো মই এইটো এতিয়া এই কুৱেশ্যনটো তোমালোকে তোমাৰ ভাস্কৰ ছাৰে ইমান দেৰি কৰিলে এই কুৱেশ্যনটো ছল্ভ কৰোঁতে নহয় যদি তোমালোকে পৰীক্ষাত যদি কৰা মই যদি কৰোঁ মোক খুব বেছি 1 মিনিট সময় থাকিব এইটো কৰোঁতে কাৰণ মই এইটো চাম যে এইটো চালেই হৈ গ'ল আৰু এইটো মিলি আছে এইটো হাফ কিন্তু এইটো 8/9 নহয় এইটো কি পালোঁ মই এইটো কোনো সমাধান নাই এইটো চালেই গম পাওঁ ন পৰীক্ষাত ইমানবোৰ কৰিবলৈ দৰকাৰ নাই তোমালোকে চাবা জাষ্ট কৰি চাবা মনতে কৰি চাবা 2/4 হাফ 3/6 হাফ কিন্তু -9/-18 কিমান হাফ মিলি আছে এইটো আৰু ডাইৰেক্ট চালেই হ'ল আৰু পৰীক্ষাত ইমানখিনি চাই থাকিবলগীয়া কথা নাই কিন্তু মই তোমালোকে এনেকৈ কৰি দেখুৱাইছোঁ যাতে যদি ইয়াতকৈ যদি টান নম্বৰ যদি দি দিয়ে তেতিয়াতো কৰি চাব লাগিব মই এই কুৱেশ্যনটোৰ আলমত মই অকল এই SSLC 2020 অহাত 2 নম্বৰ কুৱেশ্যনটোৱে কৰা নাই মই কিতাপত থকা গোটেইখিনি কুৱেশ্যন কৰা মানে এটা মেথড তোমালোকক যিকোনো কুৱেশ্যন আহিলে তোমালোকে যাতে কৰিব পাৰা পৰীক্ষাটো অকল এইটোৱেই নাহে অহাবাৰ সেইটো কাৰণে যাতে তোমালোকে কৰিব পাৰা সেইটো কাৰণে মই এনেধৰণে ভাল ধৰণে ধুনীয়াকৈ কৰি দিলোঁ ঠিক আছে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ বাই বাই নেক্সট কুৱেশ্যনত লগ পাম